বিহু তো নহলে আজি অকনমান এনে ড্ৰেছখন পিন্ধি আমি আমাৰ বিহু মঞ্চখিনি পতাকা উত্তোলন কৰিলোঁ। নিজকে আজি অকণমান অলপ শান্তি লাগিছে, যিহেতু কৰোণা ভাইৰাছৰ কাৰণে যিটো লকডাউন দিছে অসমত, ঘৰৰ বাহিৰৰ পৰা ওলাব নোৱাৰে, সেয়ে আমি আমাৰ মঞ্চখন টমখিনি বৰোৱাৰ কাৰণে আমি অকণমান নাচনীবিলাক লৈ নিজকে বিহুৰ সাজপাৰ পিন্ধি নিজকে অকণমান বিহু বিহু লাগক বুলি কিনে আজি ওলাইছোঁ। তো আপোনালোকে বেয়া নাপাব, আজি ভাল লাগিছে, বিহুৰ দিন, বিহুৰ বতৰ।